আজিৰ ভিডিঅ'টোত মই দেখুৱাব লৈছোঁ কিচেন আৰু মোৰ নিজৰ মানে ঘৰৰ মানে মোৰ হাজবেণ্ড শহুৰ শাহুৰি ঘৰৰ কিচেন নহয়। আজি মই দেখুৱাইছোঁ মোৰ নিজৰ ঘৰ, জন্ম ঘৰ য'ত মই জন্ম হৈছোঁ তাতেই, তাৰ মানে মোৰ মা দেউতাহঁতৰ ঘৰ এয়া। আৰু ইয়াৰে মই কিচেনটো দেখুৱাব বুলি ভাবিছোঁ, কাৰণ কিচেনটো বহুত মানে সৰু যদিও বহুত মৰম লগা, বহুতে আমাৰ কিচেনটো বহুত পচন্দ কৰে। সেয়ে ভাবিলোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰি দিওঁ, ভিডিঅ'টো দেখুৱাও কিচেনটো, যদি ভাল লাগে শ্বেয়াৰ কৰি দিব। এয়া কিচেন এণ্ট্ৰি কৰিছোঁ আৰু এইফালৰ পৰা এণ্ট্ৰি কৰিছোঁ। এইফালে আছে ৰুম আৰু এইফালে মুহা এটা, এইফালে চকী এখন আৰু এইফালে মুহা এটা, আৰু ইটো ছাইডে আছে এইফালে বেচিন এইবোৰ। এয়া পকাৰে গোটেইটো বনাই টাইলছ ফিট কৰা হৈছে। এইটো কিচেনৰ বেচিন আৰু এইফালে খিৰিকী এটা দিয়া হৈছে বতাহ চলাচল হ'বৰ বাবে। এইফালে সৰু সুৰা ডাইনিং এখন আছে খোৱা বোৱা কৰিবলৈ। এতিয়া খাই উঠা হৈছে এইখিনি, কাঁহী বাতি ইয়াত আছেই আৰু বাকী এইখিনি। আকৌ ইটো ছাইডে আছে এইফালে ফ্ৰিজ। তাৰপিছতে এইফালে এইটো এনেকুৱা ডিজাইন দি আছে। এইটো ছাইডৰ পৰা ষ্টাৰ্ট কৰোঁ। এইটো ছাইডে আছে এয়া হৈছে আজোৱাইন। এয়া মায়ে খায় তাৰমানে হজম শক্তিৰ কাৰণে, হজম শক্তি ভাল হজম হয় বোলে। আৰু এইবোৰ হৈছে দৰৱ, এয়া আমাৰ আব্বাৰ দৰৱ। এই আব্বা যিহেতু দৰৱ লাগে, এইবোৰ দৰৱ, এই দৰৱবোৰ ইয়াত থৈ দিছে মায়ে। বহুত দৰৱ আছে, বহুত দৰৱ খোৱা হয়। হিমালয়া আৰু তামোল পাণৰ বটা, এয়া হটকেচ, এয়া চাহপাত, এয়াও দৰৱ। আৰু এইটো হৈছে গ্ৰীণ টি। আৰু এইফালে জানেই আপোনালোকে কি কি আছে, আচাৰ টেমা, চাহপাতৰ টেমা। এয়া গ্ৰীণ টি দিছিলে আমাৰ ফ্ৰেণ্ড এজনে, তেওঁ চাহপাতৰ ডাঙৰ ফেক্টৰী আছে। এয়া গ্ৰীণ টি তেওঁ গিফ্ট দিছিলে, আবাক দিছিলে খাবলৈ। এইবোৰ টেমা, চেনি চাহপাত, কিবাকিবি ইয়াত নিমখ। আৰু এয়া এইবোৰ খোৱা বস্তু থোৱা ডেক্সি বৰ্তনবোৰ ইয়াতে থোৱা আছে। আৰু বাকী এয়া গেছ, সকলোৰে কিচেনত থকা গেছ বহুত প্ৰয়োজনীয়, যোনটো নহ'লে আমি একো খোৱা বনাবই নোৱাৰোঁ। এয়া হৈছে বাল্টি এটা থৈ দিছে, বাল্টিটোত পানী ভৰাই থৈ দিছে। ইয়াত তাৰমানে টেপ লগোৱা হোৱা নাই, সেইকাৰণে বাল্টিত পানী ভৰাই থৈছে, নতুন বনোৱা হৈছে, ইয়াত টেপ ফিট কৰা হোৱা নাই। আৰু এইফালে এয়া হৈছে বাচন বৰ্তন থোৱা ষ্টেণ্ড, বহুত চাফাকৈ থৈ তাহাঁতি, কিন্তু মোহাৰিয়ে থাকে, ধুইয়ে থাকে, বাৰে বাৰে একেটাকে ডাবল ডাবল কাম কৰি কৰি। আৰু এয়া হৈছে বেগ, এয়া মোৰ মাহী এজনীয়ে বনাইছিলে, মাহী নাই ঢুকালে। আৰু এয়া হৈছে শাক পাচলি থোৱা, এয়া ঔটেঙা আনি থৈছে। আজি ময়ো গৈছিলোঁ বজাৰত, ঔটেঙা মানে ভণ্টি নিলোঁ, তাই খাই খুব ভাল পায়, সেয়ে ঔটেঙা কিনি লৈ আহিছে। আৰু কচুলতি, কচুলতি আমাৰ বাৰীতে বহুত আছিলে, তাহাঁতি আগেই নক'লে, মই লৈ আহিছিলোঁহেঁতেন। এয়া কচুলতি আৰু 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 এইবোৰ আৰু সৰু সুৰা। এইফালে কিবা কিবি খোৱা হৈছে, পাণ তামোল। আৰু এইফালে হৈছে বাচন বৰ্তনৰ এয়া ওপৰত এইবোৰ বাচন বৰ্তনৰ ৰেক। এয়া মোৰ গিফ্টত পোৱা কিছুমান বস্তু আছিলে বিয়াতে, তেতিয়াই থকা, এয়া এতিয়াও তেনেকৈ আছে এক্সি চেক্সিবোৰ। আৰু এইফালে এইফালে হেৰিয়ে খোলা নাই মই, এইবোৰ জাৰ। আৰু এইফালে বাচনবোৰ আৰু এইফালে কিনাৰ ছেট টেটবোৰ আছে। সেয়া কিছুমান বস্তু এটা দুটা বিয়াত গিফ্ট খোৱা, এই কাপটো বৰ মৰম লাগিছে, এই ছেটটো মৰম লাগিছে, এইবোৰ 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 চব।
দেখি ধুনিয়া লাগিছে। আর এইফালে এইবরে আৰু আছে, তাহাতি বড় ধুনিয়াকে সজাই থৈছে ভন্টিহত। একচুয়ালি মোটকে বেছি সিজিল সফা আর সেই কারণে মোক কৈ থাকে কিবা কিবি। আর রব, আর এই বস্তুটো মই গিফট পোৱা আছিলে মোৰ বিয়াতে, এইটো বৰ ধুনীয়াকৈ গিফট কৰি দিছিলে, ভাল লাগিছিলে। এইবোৰ কাপ, এই কাপটো বৰ মৰম লাগে। লাইটৰ পোহৰৰ কাৰণে অহা নাই ক্লিয়াৰকৈ। আৰু এইটো কাপ ছেট, সেইটো খুব ভাল লাগে দেখি। এইবোৰ গোটেইবোৰ এইখিনিয়ে আৰু, এইবোৰ দেখুৱাইছোঁ বাকীবোৰ। এইয়াই কিছুমানে আমাৰ এই কিচেনটো সৰুতে, মানে সৰু যদিও বৰ ভাল লাগে বুলি কয়, সেই মোকো ভাল লাগে একচুৱেলি ডিজাইনটো। আৰু সেয়ে দেখুৱাবলৈ চেষ্টা কৰিলোঁ, ভাল লাগিছে চাগে, আপোনালোককো জনাবচোন কমেণ্টত। আৰু এয়াই চিম্পল। জনাবচোন আমাৰ এই কিচেনটো দেখিবলৈ, আপোনালোকে জনাব কমেণ্টত যদি ভাল লাগে, কোনটো কোনটো ভাল লাগিছে, কি বস্তু ভাল লাগিছে আপোনালোকে জনাব কমেণ্টত। নিশ্চয় ভালে লাগিছে চাগে, আৰু জনাব মোক কমেণ্টত। সেই আৰু গৰম দেখিছে, কিমান গৰম, মই ভিডিঅ' বনাই বনাই কৰি কৰি ঘামি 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 অৱস্থান থাকে, মোহাৰি থাকোঁ এনেদৰে। আৰু ঠিক আছে, হ'ব বাৰু, আজি ভিডিঅ'টো ইয়াতে সামৰি দিছোঁ। যদি ভাল লাগিছে লাইক এটা কৰি দিব, শ্বেয়াৰ কৰি দিব যদি ভাল লাগিছে, আৰু যদি কোনোবা নতুন আছে চেনেলত প্লিজ ছাবস্ক্ৰাইব কৰি দিব। ঠিক আছে, আজিলৈ সামৰিছোঁ, বাই বাই।